আৰু এতিয়া মই ৰেকৰ্ডিং কৰি আছোঁ হলিলেণ্ড মাইকটোৰ থ্ৰুৱেদি নইজ কেঞ্চেলেশ্যন কৰি দিওঁ জাষ্ট ছিংগল ক্লিক কৰিবলৈ। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আমি যিটো মাইক ৰিভিউ কৰিবলৈ গৈ আছোঁ সেই মাইকটো হৈছে হলিলেণ্ডৰ লাৰ্ক A1। সাধাৰণতে হলিলেণ্ডৰ যিমানবোৰ মাইক আছে সেইবোৰ 15,000 বা তাতকৈও অধিক দামেই হয়, কিন্তু বৰ্তমান সময়ত হলিলেণ্ডে নতুনকৈ এটা মাইক লঞ্চ কৰিছে যাৰ দাম মাত্ৰ 4,000 টকা। আৰু এই মাইকটো মই পাৰ্চেছ কৰিছোঁ এমাজনৰ পৰা। যদি আপোনালোকক ইয়াৰ লিংক লাগে তেনেহ'লে ভিডিঅ'ৰ ডেছক্ৰিপশ্যন পাই যাব, তাত গৈও আপোনালোকে এই মাইকটো পাৰ্চেছ কৰিবলৈ পাৰিব। আৰু যদি আপোনালোকে ভাবিছে যে আণ্ডাৰ 5,000 বাজেটত আপোনালোকক এটা বেষ্ট ৱায়াৰলেছ মাইক লাগে, তেনেহ'লে আজিৰ এই ভিডিঅ'টোত মই এই মাইকটোৰ সম্পূৰ্ণ ৰিভিউ দিম। ইনডোৰ হওক বা আউটডোৰ হওক, ইয়াত ৰেকৰ্ডিং কেনেকুৱা আৰু ইয়াৰ পাৰফৰ্মেঞ্চ কেনেকুৱা। ইয়াত নইজ কেঞ্চেলেশ্যন মোড আছে আৰু মই সেই নইজ কেঞ্চেলেশ্যন মোড ভিৰভাৰ এলেকাত গৈও মই ৰেকৰ্ড কৰি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু লগতে এইটো আনবক্সিং কৰি চাওঁ যে ইয়াত কি কি পোৱা যায়। এতিয়া আপোনালোকে এনেধৰণৰ এটা বক্স পেকেজিং দেখিবলৈ পাব। এইটো ফালি লোৱাৰ লগে লগে আপোনালোকে দেখিবলৈ পাব হলিলেণ্ড লাৰ্ক A1 মাইক্ৰফোনটো, যিটো আপোনালোকে এমাজনৰ পৰা বৰ্তমান সময়ত পাৰ্চেছ কৰিছে। আৰু ইয়াত ব্ৰেণ্ডিং আপোনালোকে দেখিছে আৰু কিছু ফিচাৰ্ছ মেনশ্যন আছে যিবিলাক বক্স পেকেজিঙৰ ওপৰত লিখা হৈ আছে, কিন্তু আমি টেষ্ট কৰি চাম কাৰণ লিখাটো বহুত কিবা কিবি থাকে কিন্তু লিখাৰ ধৰণে কাম নহয়। গতিকে আমি টেষ্ট কৰি চাম। আৰু ইয়াত যিটো পলিথিন ৰেপাৰ আছে সেইটো মই ফালি ছিগি লৈ লৈছোঁ আৰু মই আনবক্সিং কৰি দেখাই আছোঁ আপোনালোকক। ভিডিঅ'টো শেষলৈকে চাই থাকক, অলপো স্কিপ নকৰিব। আৰু ইয়াত দেখিছে ধুনীয়া মেনশ্যন আছে, কিছু ফিচাৰ্ছ আৰু সৰুকৈ এটা চিল দিয়া হৈ আছে, এইটো মই খুলি ল'লোঁ। আৰু ইয়াত লিখা আছে উই আৰ হেয়াৰ ফৰ ইউ। এইটো ৱাৰেণ্টি কাৰ্ড, আপোনালোকে এই সকলোখিনি অনলাইন ক্লেইম কৰিবলৈ পাৰিব। তাৰপিছত যদি আমি বক্সত দেখিবলৈ পাওঁ তেনেহ'লে এটা সৰু বেগ দিয়া হৈ আছে। তাৰপিছত এইটো আহিছে উইণ্ডচিল, মানে আপোনালোকে মাইকত লগাব লাগে। কেনেকৈ লগাব লাগে মই ভিডিঅ'টোত সম্পূৰ্ণকৈ দেখাই দিম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু যদি ভাল লাগে ভিডিঅ'টো লাইক এটা কৰি দিব। তাৰপিছত ইয়াত এটা কেবল থাকে চাৰ্জ দিবৰ কাৰণে, সেইটো আপোনালোকে এডপ্টাৰ থ্ৰুৱেদি, এইটো হৈছে টাইপ চি টু টাইপ এ এডপ্টাৰ, এডাল কেবল। আৰু তাৰ পিছত আহে ইয়াৰ যিটো ৰিচিভাৰ, মাইকটোৰ ৰিচিভাৰ। সাধাৰণতে আপোনালোকে এই ৰিচিভাৰটো আপোনালোকৰ মোবাইলত লগাই ল'লে হ'ল। মই টাইপ চিটো অৰ্ডাৰ কৰিছোঁ আৰু আপোনালোকে এইটোত কোনো ধৰণৰ বেটাৰী দেখিবলৈ নাপায়, জাষ্ট আপোনালোকে মোবাইলত লগাই ল'ব আৰু ইয়াত কানেক্ট মানে পেয়াৰ হৈ যাব। আৰু এই মাইকটো হৈছে মেইন পাৰ্ট আৰু ইয়াত মই এইটো খুলি ল'লোঁ। ইয়াত দুটা মাইক দেখিবলৈ পাব আৰু ইয়াৰ যদি বেটাৰী বেকআপৰ কথা ক'ব যাওঁ তেনেহ'লে আপোনালোকক কোম্পেনীয়ে ক্লেইম কৰে যে এটা মাইকত আপোনালোকে 9 ঘণ্টাকৈ বেটাৰী বেকআপ দিয়ে। গতিকে আপোনালোকে দুটা 9 দুগুণ 18, আপোনালোকে 18 ঘণ্টা কণ্টিনিউৱাছলি আপোনালোকে ৰেকৰ্ডিং কৰিবলৈ পাৰিব। আৰু লগতে ইয়াত মেগনেট দিয়া হৈ আছে, য'ত আপোনালোকে কাপোৰত বা কোনো ধৰণৰ জেগাত ইয়াত চিপকাই আপোনালোকে ৰেকৰ্ডিং কৰিব পাৰিব। সেইখিনিও মই আপোনালোকক ভিডিঅ'টোত দেখাবলৈ চেষ্টা কৰিম, কেনেকৈ আপোনালোকে মাইকটো ব্যৱহাৰ কৰিবলৈ পাৰিব আৰু উইণ্ডচিল কেনেকৈ ব্যৱহাৰ কৰে। আৰু ইয়াত এটা ছুইচ দিয়া হৈ আছে যিটো মাল্টি ফাংচন কাম কৰে, য'ত আপোনালোকে ছিংগল প্ৰেছ, ডবল প্ৰেছত সেই সকলোবিলাক কাম হয়। গতিকে বলক আমি টেষ্ট কৰি চাওঁ বৰ্তমান। এতিয়া মই আপোনালোকক ডিফাৰেঞ্চটো বুজাবৰ কাৰণে বৰ্তমান সময়ত মই ৰেকৰ্ডিং কৰি আছোঁ মোৰ মোবাইলত যিটো ইণ্টাৰনেল মাইক লাগি আছে, সেই মাইকটোৰ থ্ৰুৱেদি এই ভিডিঅ'টো ৰেকৰ্ডিং হৈ আছে। মই এক্সট্ৰা কোনো ধৰণৰ মাইক ব্যৱহাৰ কৰা নাই আৰু এতিয়াহে মই এই মাইকটো ব্যৱহাৰ কৰি দেখাম আপোনালোকক ইয়াৰ অডিঅ' কোৱালিটিটো। আৰু এতিয়া মই ৰেকৰ্ডিং কৰি আছোঁ এই হলিলেণ্ডৰ লাৰ্ক A1 এই মাইকটোৰ থ্ৰুৱেদি। আৰু এতিয়া আপোনালোকে ইয়াৰ অডিঅ' কোৱালিটিটো শুনিবলৈ গম পাইছে যে ইয়াৰ অডিঅ' কোৱালিটি কেনেকুৱা হয়। আৰু বৰ্তমান সময়ত ইয়াৰ নৰ্মেল মোডত আছে, মই কোনো নইজ কেঞ্চেলেশ্যন অন কৰা নাই। যদি মই ইয়াত যিটো ছুইচ আছে আপোনালোকে দেখিবলৈ পাইছে, যদি মই ছিংগল প্ৰেছ কৰোঁ এতিয়া নইজ কেঞ্চেলেশ্যন মোড এক্টিভ হৈ গ'ল। আৰু নইজ কেঞ্চেলেশ্যন মোড যেতিয়া এক্টিভ হৈ যায় তেনেহ'লে ইয়াত কালাৰ চেঞ্জ হৈ যায়, যিটো ইয়াত লাইট আছে। আৰু এতিয়া আপোনালোকে বুজি পাইছে যে ইয়াৰ যিটো ভইচ কোৱালিটিটো সেইটো কিমানখিনি ইম্প্ৰুভ হৈছে বা কিমানখিনি চেঞ্জ হৈছে। আৰু যদি মই ছিংগল আকৌ প্ৰেছ কৰি দিওঁ, ছিংগল কৰি দিয়াৰ লগে লগে আকৌ নৰ্মেল মোডত আহি গৈছে। আপোনালোকে বুজি পাইছেনে? মোৰ যিটো মই একেখিনি চাউণ্ডতে মই কথা কৈ আছোঁ, মই প্ৰথমতে যেনেকৈ যিটো আৱাজত বা যিটো সুৰত মই কথা কৈ আছোঁ ঠিক তেনেকৈ এতিয়াও বৰ্তমান সময়ত একেটা সুৰত বা একেখিনি উচ্চতাৰে মই কথা কৈ আছোঁ। কিন্তু বৰ্তমান সময়ত ইয়াৰ যিটো ডিফাৰেঞ্চটো সেইটো কেনেকুৱা হৈছে মোক আপোনালোকে কমেণ্ট কৰি জনাব। আৰু তাৰ লগতে এটা পাৰ্থক্য আছে, বৰ্তমান আপোনালোকে দেখিছে মই কোনো উইণ্ডচিল্ড লগোৱা নাই, মই এতিয়া আপোনালোকক উইণ্ডচিল্ডটো লগাইও দেখাম আৰু সেইটো আউটডোৰ গৈও মই আপোনালোকক দেখাম। তেতিয়া আপোনালোকে ডিফাৰেঞ্চটো সম্পূৰ্ণকৈ বুজি পাব। আৰু উইণ্ডচিল্ডৰ কোৱালিটিটো সেইটো অলপ বেলেগ এটা হয়, মই আপোনালোকক দেখাম। এইটো যিটো উইণ্ডচিল্ড আহিছে ইয়াত, এই উইণ্ডচিল্ডটো মই যদি লগাই লওঁ, বাছ এতিয়া আপোনালোকে দেখিছে উইণ্ডচিল্ডটো মই লগাই লৈছোঁ আৰু বৰ্তমান এইটো নৰ্মেল মোডত আছে, কোনো নইজ কেঞ্চেলেশ্যন মোড এক্টিভ হোৱা নাই। আৰু আপোনালোকে এতিয়া ইয়াৰ অডিঅ' কোৱালিটিটো কেনেকুৱা পাইছে, মানে আপোনালোকে নৰ্মেল মোডত
কেনেকুৱা পাইছে আৰু নইজ কেঞ্চেলেশ্যন মোডত কেনেকুৱা পাইছে আৰু উইণ্ডচিল লগাওঁতে কেনেকুৱা পাইছে নলগাওঁতে কেনেকুৱা পাইছে তাৰ সকলোখিনি আপোনালোকে ইয়াত অডিঅ' কোৱালিটিটো গম পাই যাব। আৰু যদি মই উইণ্ডচিল লগোৱা আছে আৰু নৰ্মেল মোডত আছে, মই যদি ইয়াত ছিংগুল প্ৰেছ কৰি দিওঁ, এতিয়া এইটো হৈ গ'ল নইজ কেঞ্চেলেশ্যন মোড এক্টিভ হৈ গ'ল। গতিকে ইয়াত কিমান নইজ আহিছে, মোৰ ওচৰে পাজৰেতো তেনেকুৱা একো শব্দ নাই বৰ্তমান সময়ত, তথাপিতো মোৰ কথাৰ যিটো ফুচফুচাই ধৰি লওক আপোনালোকৰ মানে ধৰি লওক বুজি পাইছে, মই সেইটো দিব বিচাৰিছোঁ যিটো মানে কথা ক'লে হয়, যিটো হাৱাৰ এটা প্ৰেছাৰ পৰে, সেই প্ৰেছাৰটো যদি আপোনালোকে মোৰ এই ভিডিঅ'টো হেডফোন লগাই শুনি আছে তেনেহ'লে ইয়াৰ কোৱালিটিটো একদম বঢ়িয়া ডিটেইলিঙত বুজি পাব। কাৰণ মই যেতিয়া ডাঙৰ ডাঙৰ ইউটিউবাৰবিলাকৰ ভিডিঅ' চাওঁ বা যিকোনো নতুন মুভি বা আপোনালোকে যদি নেটফ্লিক্সত কোনো চিনেমা চাই হেডফোন লগায় তেনেহ'লে তাৰ অডিঅ' কোৱালিটিটো বহুত ডিটেইলিংবোৰ আপোনালোকে ধৰিবলৈ পাৰে। আৰু এতিয়া কেনেকুৱা হৈ আছে আপোনালোকে চাওক, আকৌ যদি মই ছিংগুল প্ৰেছ কৰোঁ তেনেহ'লে এইটো নৰ্মেল মোডত আহি গ'ল, কিন্তু উইণ্ডচিল লগোৱা আছে। আপোনালোকে বুজি পাইছেনে কথাখিনি? এতিয়া এইটো হৈ গ'ল ইনড'ৰ ৰেকৰ্ডিং। গতিকে এতিয়া আমি যাম বাহিৰত, আৰু বাহিৰত গৈ মই আপোনালোকক দেখাম যে ইয়াৰ অডিঅ' কোৱালিটিটো কেনেকুৱা হয়। গতিকে বলক আমি যাওঁ বাহিৰলৈ। এতিয়া মই আহি গ'লোঁ ৰাস্তাত, আৰু ৰাস্তাত ভিডিঅ' ৰেকৰ্ডিং কৰি আছোঁ। কোনো মাইক লগোৱা নাই, যিটো মোবাইলৰ ইণ্টাৰনেল মাইক হয় সেই মাইকটোৱেদি আপোনালোকে দেখিছে হাতত মোৰ মাইকটো লৈ আছোঁ। আৰু এতিয়া মই মাইকটো লগাই পেলাই ভিডিঅ' ৰেকৰ্ডিং কৰি দেখাম আপোনালোকক, তেতিয়া আপোনালোকে ইয়াৰ অডিঅ' কোৱালিটিটো গম পাব। আৰু এতিয়া মই ৰেকৰ্ডিং কৰি আছোঁ হলিলেণ্ড মাইকটোৰ থ্ৰুৱেদি, আৰু মাইকটো দেখিছে মোৰ হাতত আছে, আৰু মই বৰ্তমান বাইকত গৈ আছোঁ মোৰ লগৰটোৰ লগত। আৰু ইয়াৰ অডিঅ' কোৱালিটিটো কেনেকুৱা হৈছে আপোনালোকে শুনিবলৈ গম পাব। আৰু মই যদি ইয়াত এটা অপশ্যন আছে, ইয়াত যিটো বুটাম আছে তাত যদি মই ছিংগুল প্ৰেছ কৰোঁ তেনেহ'লে ইয়াত ব্লু লাইট অন হৈ গ'ল, আৰু এতিয়া ইয়াৰ যিটো নইজ কেঞ্চেলেশ্যন সেইটো অন হৈ গৈছে আপোনালোকে দেখিছে। আৰু মই উইণ্ডচিল লগোৱা নাই, আৰু এতিয়া আপোনালোকে ইয়াৰ অডিঅ' কোৱালিটিটো শুনি চাওক যে নইজ কেঞ্চেলেশ্যন হোৱাৰ পিছত ইয়াৰ অডিঅ' কোৱালিটিটো কেনেকুৱা। আৰু যদি মই আকৌ এবাৰ প্ৰেছ কৰি দিওঁ, জাষ্ট প্ৰেছ কৰি দিয়াৰ লগে লগে দেখিছে নৰ্মেল মোডত আহি গৈছে, নইজ কেঞ্চেলেশ্যন হোৱা নাই বৰ্তমান সময়ত। আৰু এতিয়া মই আপোনালোকক যিটো ইয়াৰ উইণ্ডচিল আছে সেই উইণ্ডচিলটো লগাই পেলাই ইয়াৰ ভিডিঅ' ৰেকৰ্ডিং কৰি দেখাম। আৰু এতিয়া আপোনালোকে দেখিছে মই যিটো মাইকত ৰেকৰ্ডিং কৰি আছোঁ, মাইকটোত মই উইণ্ডচিল লগাই ল'লোঁ, কিন্তু উইদাউট নইজ কেঞ্চেলেশ্যন। যদি মই এতিয়া উইণ্ডচিলটো লগায়ো আকৌ যদি নইজ কেঞ্চেলেশ্যন কৰি দিওঁ, জাষ্ট ছিংগুল ক্লিক কৰি বোলে, তেনেহ'লে আপোনালোকে এতিয়া ইয়াৰ মোৰ অডিঅ' কোৱালিটিটো কেনেকুৱা হৈছে সেইটো মোক কমেণ্ট কৰি জনাব পাৰে। আৰু যদি আপোনালোকে ভাল পাইছে তেনেহ'লে, আৰু ইয়াত মাইনাছ পইণ্ট এটা, যদি ইয়াত ক্লিপ থাকিলে হয় তেনেহ'লে মই মোৰ নিজৰ চাৰ্টত লগাই ল'ব পাৰিলোঁ হয় এখন হাতেৰে, কিন্তু এতিয়া ইয়াত যিটো মেগনেট আছে মানে চুম্বক আছে সেইটোৱে মই ইয়াত লগাই ল'ব নোৱাৰোঁ এখন হাতেৰে। সেইটো লগাই ল'বৰ কাৰণে মোক দুইখন হাত প্ৰয়োজন হ'ব, আৰু মই এখন হাতেৰে মোবাইলটো ধৰি আছোঁ, গতিকে মই এইটো কাম কৰিব নোৱাৰোঁ। বুজি পাইছেনে? আৰু বাছ ইমানখিনিয়ে।